জুবিনৰ এটা ফেচবুক লাইভ আৰু তাৰ পিছতে সোৱাদ বা লাগিছিল ৰাজ্যৰ প্ৰতিটো প্ৰান্তত। এই ফেচবুক লাইভটোতে জুবিনে কৈছিল যে তেওঁ মানসিক চাপত আছে। মই জুবিন গাৰ্গ আৰু বৰ্তমান বম্বেত আছোঁ। মোৰ গাটো খুব বেয়া, স্কুলত আছোঁ। কিন্তু ফেচবুক লাইভৰ মাত্ৰ কেইটামান মুহূৰ্তৰ পিছতেই কৰ্ণেল গোস্বামী অৰ্থাৎ জুবিন গাৰ্গে এটা ভাল খবৰ দিলে। ইয়াত জুবিন গাৰ্গৰ ফেচবুকত এটা ষ্টেটাছ আৰু ফেচবুকত এইবাৰ কৰ্ণেল গোস্বামীয়ে ঘূৰি অহাৰ আশা দেখুৱাইছে। ফেচবুকত জুবিনে কিয়নো জুবিন এতিয়াও ভাগৰি পৰা নাই, জুবিন এতিয়াও হতাশ হোৱা নাই। ব্যুৰো ৰিপৰ্ট, আসাম টকছ।